নমস্কাৰ মই নিশা আপোনালোক সকলোকে বহুত স্বাগতম জনালো মোৰ অন্য এটা নতুন ভিডিঅ'ৰ মাজলৈ মই আপোনালোকৰ লগত আলোচনা কৰি আছো ৰাইটিং স্কিলৰ এডভাৰটাইজমেন্টৰ বিষয়ে আৰু যোৱা ভিডিঅ'ত মই এডভাৰটাইজমেন্টৰ এটা পাৰ্ট লষ্ট এণ্ড ফাউণ্ডৰ বিষয়ে আপোনালোকক জনাইছো আৰু আজি মই আপোনালোকৰ বাবে লৈ আহিছো এডভাৰটাইজমেন্টৰ আন এটা গুৰুত্বপূৰ্ণ পাৰ্ট যিটো হ'ল সিচুৱেচন ভেকেন্ট So situation vacant কি বস্তু situation vacant এখন কেনেদৰে লিখে situation vacant এখন লিখিবলৈ কি ৰুল মানি চলিব লাগে অৰ্থাৎ এখন সুন্দৰ situation vacant আমি তৎক্ষণাত কেনেদৰে লিখি দিব পাৰো এইবোৰ মই আজি আপোনালোকৰ লগত স্টেপ বাই স্টেপ আলোচনা কৰিম সো ভিডিঅটো সকলোৱে সম্পূৰ্ণকৈ চাওক আৰু কোনেও কথা স্কিপ নকৰিব ফাৰ্ষ্ট মই আপোনালোকৰ লগত situation vacant কি বস্তু সেই বিষয়ে আলোচনা কৰো situation vacant অৰ্থাৎ পদ খালি আমি সাধাৰণতে দেখা পাওঁ যে কিছুমান গভৰ্ণমেণ্ট বা প্ৰাইভেট সেক্টৰ বা স্কুল কলেজ আদি কিছুমান পদ খালি হলে তাৰ বাবে এলিজিবল ক্যান্ডিডেট বিচাৰি নিউজ পেপাৰত এডভাৰটাইজমেন্ট দিয়া হয় ইয়াকে সিচুৱেচন ভেকেন্ট বুলি কোৱা হয় সাধাৰণতে সিচুৱেচন ভেকেন্ট আৰু সিচুৱেচন ওয়ান্টেড বুলি দুটা পাৰ্ট থাকে সিচুৱেচন ভেকেন্ট হল কোনো প্ৰাইভেট বা গভৰ্ণমেণ্ট সেক্টৰৰ পৰা কোনো খালি পদৰ বাবে এলিজিবল ক্যান্ডিডেট বিচাৰি দিয়া এডভাৰটাইজমেন্ট আৰু সিচুৱেচন ওয়ান্টেড হল কোনো যোগ্য প্ৰাৰ্থীয়ে নিজৰ যোগ্যতাসমূহ লিখি কোনো পদৰ বাবে চাকৰি বিচাৰি দিয়া এডভাৰটাইজমেন্ট আমাৰ সিলেবাছত সিচুৱেচন ভেকেন্টৰ কথাহে উল্লেখ আছে সিচুৱেচন ওয়ান্টেডৰ কথা উল্লেখ নাই সো মই আজি আপোনালোকৰ লগত সিচুৱেচন ভেকেন্ট এখন কেনেদৰে লিখে সেই সকলোবোৰ আলোচনা কৰিম এতিয়া আহিছো সিচুৱেচন ভেকেন্ট এখন কেনেদৰে লিখে সেই বিষয়টোলৈ সিচুৱেচন ভেকেন্ট এখন লিখিবলৈ আমি কেইটামান ৰুল ফলো কৰিব লাগে সো মই আজি আপোনালোকক অতি সহজকৈ কেইটামান ষ্টেপ শিকাই দিম যিকেইটা ষ্টেপ আপোনালোকে যদি ফলো কৰে তেনেহলে এক্সামত যিকোনো সিচুৱেচন ভেকেন্ট আহিলে আপোনালোকে তৎক্ষণাত সিচুৱেচন ভেকেন্টখন লিখি দিব পাৰিব সিচুৱেচন ভেকেন্ট এখন লিখাৰ ফাৰ্ষ্ট ষ্টেপটো হল সিচুৱেচন ভেকেন্ট বুলি আমি এডভাৰটাইজত ডাঙৰকৈ লিখি দিব লাগে যাতে নিউজ পেপাৰ পঢ়ি থকা মানুহজনে কোনোবাত যে এটা পদ খালি হৈছে সেই বিষয়ে জানিব পাৰি আমাৰ এডভাৰটাইজমেন্টটো পঢ়ি চাই তাৰ পিছত সিচুৱেচন ভেকেন্ট এখন লিখাৰ সেকেন্ড ষ্টেপটো হল ওয়ান্টেড অৰ্থাৎ বিচৰা হৈছে অথবা ৰিকুয়াৰ্ড অৰ্থাৎ প্ৰয়োজন হৈছে এই দুটা ওয়াৰ্ডৰ যিকোনো এটা ওয়াৰ্ডেৰে সিচুৱেচন ভেকেন্টখন আমি লিখা আৰম্ভ কৰিব লাগে আমাক সি টপিকৰ ওপৰত সিচুৱেচন ভেকেন্টখন লিখিবলৈ দিলেও আমাৰ এই ষ্টেপ দুটা কোনো পৰিৱৰ্তন নহয় আমি এই ষ্টেপ দুটা মাষ্ট বি ফলো কৰিবই লাগিব ওয়ান্টেড ওয়াৰ্ডটো লিখাৰ পিছত আমি যিটো পোষ্টৰ বাবে ক্যান্ডিডেট বিচাৰি এডভাৰটাইজমেন্ট দিছো সেই পোষ্টৰ নাম ইয়াত মেনশন কৰিব লাগিব যদি আমি ৰিসেপশনিষ্ট পদৰ বাবে ক্যান্ডিডেট বিচাৰিছো তেনেহলে তাত ৰিসেপশনিষ্ট বুলি লিখিব লাগিব যদি আমি টিচাৰ প্ৰফেসৰ এইবোৰ বিচাৰিছো তেনেহলে তাত সেইবোৰ লিখিব লাগিব বা যদি আমি সেলস এক্সিকিউটিভ বিচাৰিছো তেনেহলে তাত সেইটো লিখিব লাগিব পোষ্টৰ বিষয়ে উল্লেখ কৰাৰ পিছত আমাৰ কামটো হল যিটো অৰ্গানাইজেচনৰ পৰা এই ভেকেন্ট পোষ্টৰ বাবে এডভাৰটাইজমেন্ট দিয়া হৈছে সেই অৰ্গানাইজেচনৰ নামটো ক্লিয়াৰলি মেনশন কৰি দিয়া অৰ্থাৎ যদি আমাক কোনোবা স্কুল কলেজৰ পৰা এই পোষ্টৰ বিষয়ে দিয়া হৈছে তেনেহলে স্কুল কলেজখনৰ নাম দিব লাগিব বা যদি কোনোবা গভৰ্ণমেণ্টৰ পৰা এই পোষ্টৰ বাবে এডভাৰটাইজমেন্ট দিয়া হৈছে তেনেহলে সেই গভৰ্ণমেণ্টৰ ডিপাৰ্টমেণ্টৰ নামটো উল্লেখ কৰিব লাগিব বা যদি কোনোবা কোম্পানীৰ পৰা দিয়া হৈছে তেনেহলে সেই কোম্পানীটোৰ নামটো ইয়াত উল্লেখ কৰিব লাগিব তাৰ পিছত আমি ক্যান্ডিডেটজনৰ কোৱালিফিকেশনখিনিৰ বিষয়ে উল্লেখ কৰিব লাগিব অৰ্থাৎ ভেকেন্ট পোষ্টত এপ্লাই কৰিবৰ বাবে এজন এপ্লিকেন্টৰ কি কোৱালিফিকেশন থাকিব লাগিব সেইখিনি আমি ইয়াত স্পষ্টকৈ লিখি দিব লাগিব যেনেদৰে আমি বিচৰা পোষ্টটো যদি কোনোবা টিচাৰ বা প্ৰফেসৰৰ বাবে হয় তেনেহলে যিটো সাবজেক্টৰ বাবে আমি টিচাৰ বা প্ৰফেসৰজন বিচাৰিছো সেইটো সাবজেক্টৰ পৰা এপ্লিকেন্টজন গ্ৰেজুৱেট হোৱাটো অতি প্ৰয়োজনীয় ঠিক তেনেদৰে যদি আমি ৰিসেপশনিষ্টৰ বাবে পোষ্ট বিচাৰিছো তেনেহলে এপ্লিকেন্টজনৰ ভাষাৰ জ্ঞান থকাটো অতি প্ৰয়োজনীয় এনেদৰে এপ্লিকেন্টজনৰ বাবে পোষ্টৰ লগত ৰিলেট থকা এডুকেশনাল কোৱালিফিকেশন বা ওয়াৰ্কিং এক্সপেৰিয়েন্স এই সকলোবোৰ ইয়াত নিৰ্ধাৰণ কৰি লিখি দিব লাগিব আৰু শেষত ক্যান্ডিডেটজনে পোষ্টৰ বাবে এপ্লাই কৰাৰ বাবে ক'ত কন্টেক্ট কৰিব সেই বিষয়ে লিখিব লাগিব ইয়াৰ পিছত আমি এপ্লিকেন্টজনৰ এজ লিমিট এপ্লাই কৰাৰ লাষ্ট ডেট এইখিনি মেনশন কৰি দিব লাগিব আশা কৰিলো আপোনালোকে সিচুৱেচন ভেকেন্ট এখন লিখাৰ ষ্টেপ কেইটা বুজি পালে এতিয়া মই আপোনালোকক এখন সিচুৱেচন ভেকেন্ট লিখি দেখুৱাম যাতে আপোনালোকৰ সিচুৱেচন ভেকেন্ট লিখাৰ পদ্ধতিটো ভালদৰে বুজাত সহায় হয় মই আজি আপোনালোকক যিখন সিচুৱেচন ভেকেন্ট লিখি দেখুৱাম তাৰ কোৱেশ্চনটো হ'ল Don Bosco School in Guwahati requires faculty for English, mathematics, science and a cricket coach.
Draft a suitable advertisement in not more than 50 words for the situation vacant column of the Assam Tribune stating the requirement regarding age, eligibility criteria, experience, etc. You are the principal of the school. অৰ্থাৎ ডন বস্কো স্কুল গুৱাহাটীত ইংলিছ, মেথমেটিক্স, সায়েন্স আৰু ক্ৰিকেট কোচৰ বাবে ফেকাল্টিৰ প্ৰয়োজন হৈছে। সো আমাক আসাম ট্ৰিবিউনত দিব পৰাকৈ 50টা শব্দৰ ভিতৰত এখন সিচুৱেশ্যন ভেকেন্টৰ এডভাৰটাইজমেন্ট লিখিব দিছে। য'ত আমাক বয়স, উপযুক্ত যোগ্যতা, এক্সপিৰিয়েন্স আদি উল্লেখ কৰিব দিছে আৰু নিজকে ডন বস্কো স্কুলৰ প্ৰিন্সিপাল বুলি উল্লেখ কৰি আমাক এডভাৰটাইজমেন্টখন লিখিব দিছে। সো আমি এতিয়া এডভাৰটাইজমেন্টখন লিখা ষ্টাৰ্ট কৰোঁ। মই এনসাৰ শিটত এটা বক্স বনাই লৈ তাত সিচুৱেশ্যন ভেকেন্টখন লিখা ষ্টাৰ্ট কৰিলোঁ। আপোনালোকৰ নিশ্চয় মনত আছে মই সিচুৱেশ্যন ভেকেন্ট এখন লিখাৰ ফাৰ্ষ্ট ষ্টেপটো আপোনালোকক কৈছিলোঁ যে সিচুৱেশ্যন ভেকেন্ট ৱৰ্ডটো মাজভাগত কেপিটেল লেটাৰেৰে লিখি ল'ব লাগে। চ' ময়ো ইয়াত ৱৰ্ডটো ডাঙৰকৈ লিখি ল'লোঁ। তাৰপিছত ছেকেণ্ড ষ্টেপটো হ'ল ওৱান্টেড বা ৰিকুৱায়াৰ্ড ৱৰ্ডেৰে সিচুৱেশ্যন ভেকেন্টখন লিখা ষ্টাৰ্ট কৰা। মই ইয়াত ওৱান্টেড ৱৰ্ডেৰে ষ্টাৰ্ট কৰিছোঁ। আপোনালোকে যিকোনো এটা ৱৰ্ডেৰে সিচুৱেশ্যন ভেকেন্টখন লিখা ষ্টাৰ্ট কৰিব পাৰে। আমাৰ দুটা ষ্টেপ কমপ্লিট হৈ গ'ল। এতিয়া আহিছোঁ নেক্সট ষ্টেপটোলৈ। ইয়াত আমি পোষ্টৰ বিষয়ে সম্পূৰ্ণকৈ লিখিব লাগিব। যেনে কেইটা ভেকেন্ট পোষ্ট ওলাইছে, ভেকেন্ট পোষ্টকেইটা কি বিভাগৰ, এইখিনি ইয়াত স্পষ্টকৈ মেনশ্যন কৰি দিব লাগিব। আমাক কুৱেশ্যনটোত দিয়া আছে যে ইংলিছ, মেথমেটিক্স, সায়েন্স এণ্ড ক্ৰিকেট কোচৰ বাবে ফেকাল্টিৰ প্ৰয়োজন। চ' মই ইয়াত লিখিছোঁ wanted faculties in English, Mathematics, Science and Cricket coach. যদিহে আমাক কুৱেশ্যনটোত টিচাৰ বুলি দিয়া নাথাকি পোষ্টটো একাউণ্টেণ্ট বা ৰিচেপশ্যনিষ্ট বা কম্পিউটাৰ অপাৰেটৰৰ বাবে দিয়া থাকিলহেঁতেন, তেন্তে আমি ইয়াত wanted a receptionist বা wanted an accountant বুলি লিখিব লাগিলহেঁতেন। এতিয়া আমাৰ নেক্সট কামটো হ'ল অৰ্গেনাইজেশ্যনৰ নামটো লিখা। অৰ্থাৎ যিটো অৰ্গেনাইজেশ্যনৰ পৰা ভেকেন্ট পোষ্টটো ওলাইছে সেই অৰ্গেনাইজেশ্যনৰ নামটো আমি ইয়াত লিখি দিব লাগিব। কুৱেশ্যনত আমাক অৰ্গেনাইজেশ্যনৰ নামটো ডন বস্কো স্কুল বুলি দিয়া আছে। চ' মই ইয়াত সেইটো নামেই লিখিছোঁ। এতিয়া আমি কোৱালিফিকেশ্যনখিনিৰ বিষয়ে লিখিব লাগিব। অৰ্থাৎ পোষ্টত এপ্লাই কৰাৰ বাবে কেণ্ডিডেটজনৰ কি কোৱালিফিকেশ্যন থকাৰ প্ৰয়োজন সেইখিনি ইয়াত স্পষ্টকৈ লিখি দিব লাগিব। মই ইয়াত লিখিছোঁ The applicant must be a graduate from the concerned field with 5 years of working experience. অৰ্থাৎ পোষ্টটো যিটো বিভাগৰ পৰা ওলাইছে সেই বিভাগৰ পৰা এপ্লিকেণ্টজন গ্ৰেজুৱেট হ'ব লাগিব আৰু তেওঁৰ 5 বছৰৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব। মই ইয়াত 5 ইয়াৰ্ছৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চৰ বিষয়ে উল্লেখ কৰিছোঁ। আপোনালোকে যিকোনো এটা টাইম ধৰি দিব পাৰে, যেনে 2 ইয়াৰ্ছ বা 3 ইয়াৰ্ছ। যদিহে এপ্লিকেণ্টজনে ইংলিছৰ টিচাৰৰ পোষ্টৰ বাবে এপ্লাই কৰিব বিচাৰে, তেন্তে তেওঁ ইংলিছৰ পৰা গ্ৰেজুৱেট হ'ব লাগিব। অথবা যদিহে তেওঁ ছায়েন্সৰ টিচাৰৰ পোষ্টৰ বাবে এপ্লাই কৰিব বিচাৰে, তেনেহ'লে তেওঁ ছায়েন্সৰ পৰা গ্ৰেজুৱেট হ'ব লাগিব। এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি লিখাৰ পিছত আমি এপ্লাই কৰাৰ এটা লাষ্ট ডেট লিখি দিব লাগিব। মই ইয়াত লিখিছোঁ এপ্লাই বিফ'ৰ 10 জুন উইথ কাৰিকুলাম ভিটাই। অৰ্থাৎ নিজৰ সকলো চাৰ্টিফিকেট বা ডকুমেণ্টৰ সৈতে কেণ্ডিডেটে 10 জুনৰ আগত এপ্লাই কৰিব লাগিব। যিহেতু সকলো পোষ্টৰ ক্ষেত্ৰতে এটা এজ লিমিট দিয়া থাকে, চ' ময়ো ইয়াত লিখিছোঁ মেক্সিমাম এজ লিমিট 40, অৰ্থাৎ ঊৰ্ধ্বতম বয়সৰ সীমা 40 বছৰ। এইখিনি লিখাৰ পিছত আমাৰ নেক্সট কামটো হ'ল চেলাৰীৰ বিষয়ে লিখা। যিহেতু এটা জবৰ বাবে চেলাৰীও বহুত বেছি ইম্পৰ্টেণ্ট হয়, চ' মই ইয়াত লিখিছোঁ এট্ৰেক্টিভ চেলাৰী। অৰ্থাৎ জবটোৰ বাবে আমাক আকৰ্ষণীয় দৰমহা দিয়া হ'ব। আপোনালোকে ইয়াত দৰমহাৰ এমাউণ্টটো লিখি দিব পাৰিব। শেষত এপ্লিকেণ্টজনে এপ্লাই কৰাৰ বাবে এটা ঠিকনা লিখি দিব লাগিব। যিহেতু আমাক কুৱেশ্যনত ডন বস্কো স্কুলৰ প্ৰিন্সিপাল বুলি ভাবি লৈ এডভাৰটাইজমেণ্টখন লিখিব দিছে, চ' মই ইয়াত লিখিছোঁ কণ্টেক্ট প্ৰিন্সিপাল ডন বস্কো স্কুল গুৱাহাটী। মই ইয়াত এটা ফোন নম্বৰো এড কৰি দিছোঁ। ফোন নম্বৰটো হ'ল
9954099540। আশা কৰিলোঁ সিচুৱেশ্যন ভেকেণ্ট এখন কেনেদৰে লিখি আপোনালোকে বুজি পালে। ভিডিঅ'টো চাই কেনে পালে সকলোৱে জনাব এণ্ড ভাল লাগিলে লাইক কৰিব আৰু সকলো ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব। যদি আপুনি নতুনকৈ এই চেনেলটোলৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰক। আজিলৈ এৰিছোঁ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে।